যে আমি 4টা বছৰে ইমান আশা আকাংক্ষাৰে আমি ভাবিছিলোঁ যে এটা ইণ্টাৰভিউ দুবাৰ ফেচ কৰিব লগা হ'ল, তাৰপিছতো কাট অফ মাৰ্কত মানে আমাৰ লিষ্টৰ নাম নাই। কিন্তু এইটো দুৰ্ভাগ্যজনক হৈছে, এইটো আমি জানিব পৰা মতে বহুত খেলিমেলি হৈছে। আমাক ন্যায় লাগে যে 4টা বছৰৰ আকাংক্ষা নিবনুৱাসকলৰ যে ভৰিৰে মোহাৰি পেলালে, যোৱাকালি যিটো কাট অফ মাৰ্ক ওলালে তাতে আমি দেখিবলৈ পাইছোঁ যে ল'ৰা ছোৱালীৰ জীৱনক লৈ হেতালি খেলিছে আৰু ভৰিৰে একেবাৰে মোহাৰি পেলাইছে। আমি আপোনালোকৰ মিডিয়াৰ জৰিয়তে আমি এইটো চৰকাৰক আহ্বান কৰিছোঁ যে আমাক ন্যায় লাগে, যে দেখিছোঁ যে এটা ডিষ্ট্ৰিক্টৰেই মানে 29ত মানে মেৰিট লিষ্টত নাম আছে, কিন্তু 30 ওপৰত পায়ো মেৰিট লিষ্টত নাম নাই। এইটো খেলিমেলি, মানে 100% খেলিমেলি। আজি আমি ইয়াৰ কাৰণে আমি যিবিলাক নিবনুৱা আছে, যিবিলাকৰ নাম অহা নাই, গোটেইবিলাক আমি একলগ হৈ আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰিলোঁ বা প্ৰতিবাদ কৰিলোঁ। কাৰণ ইয়াৰ কেইদিনমান আগতে এই মানে নিবনুৱাসকলক লৈ যিটো জব মেলা পাতিছিলে, নিয়োগ মেলা যিটো পাতিছিলে, সেইটোৰ জৰিয়তে আমি গম পাইছোঁ যে ল'ৰা ছোৱালীৰ জীৱনক লৈ হেতালি খেলিছে আৰু অৱশেষত যিটো মানে আকস্মিকভাৱে যিটো কাট অফ মেৰিট লিষ্ট ওলালে তাতে বহুত খেলিমেলি হৈছে। আমি ন্যায় বিচাৰিছোঁ, মানি নল'লে ইয়াতকৈ ভয়াৱহ আন্দোলন হ'ব। আমি আপোনালোকৰ জৰিয়তে অসম চৰকাৰক এইটো কথা জনাব বিচাৰিছোঁ যে আমাৰ ন্যায় দিব লাগে, যিটো নেকি আমি আসাম পুলিচৰ 2018 চনত আসাম পুলিচৰ কনষ্টেবল ABOBৰ যিটো আমাৰ এডভাৰ্টাইজমেণ্ট দিছিল আমি এপ্লাই কৰিছিলোঁ, আৰু সেই অনুপাতে আমি সকলোৱে দিনে ৰাতি বহুত একাকাৰ কৰি কষ্ট কৰিছিলোঁ, আৰু সেই কষ্টৰ বিনিময়ত আমাক দুবাৰমান ইণ্টাৰভিউটো ইতিমধ্যে লোৱা হ'ল, মাজত কেঞ্চেল কৰা হ'ল, কৰাপশ্যন হৈ গৈছিল, এছআই কেলেংকাৰী যিটো হৈছিল সেইটোৰ লগত আমাৰ এই কনষ্টেবলৰ একে এপ্লাই কৰাৰ সময়ৰ আছিল। তো গতিকে যোৱাকালি আমাৰ কাট অফটো ওলাই দিলে আসাম পুলিচৰ যিটো কনষ্টেবলৰ ABOBৰ কাট অফটোৰ মাজত আপোনাৰ ওলাই দিলে যে 32.32 এইটো গৈছে আপোনাৰ UBৰ কাৰণে আৰু ABৰ কাৰণে গৈছে 31.70, যিটো আনএক্সপেক্টেড, আমি যিটো আশা কৰা ধৰণৰ বাহিৰত। তো আৰু এটা বস্তু আমি লক্ষ্য কৰিছোঁ যে কিছু অনিয়মো দেখা গৈছে। অনিয়মটো হৈছে যে 30.26 মাৰ্ক পাই কোৱালিফাইড হৈছে আৰু 32.02 পাই পোৱা নাই, আকৌ 29.85ত কোৱালিফাইড হৈছে কিন্তু 30.60ত কোৱালিফাইড হোৱা নাই। তাৰমানে ইয়াত সম্পূৰ্ণৰূপে দুৰ্নীতি হৈছে বুলি আমি নিবনুৱাৰ যিটো সমস্যা, আমাৰ যিটো মনৰ দুখ বেদনা, আমাৰ যি আশা, আমাৰ যিটো হেঁপাহ, সেই হেঁপাহৰ পৰা আমাক বঞ্চিত কৰি ৰখা হৈছে, বঞ্চিত কৰি ৰাখি নিজৰ ইচ্ছামতে কাম কৰিব বিচাৰিছে। এতিয়া আমি জাষ্টিছ বিচাৰিছোঁ, আমি ন্যায় বিচাৰিছোঁ, আমাক সংস্থাপন দিব লাগে।